মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি পোহৰৰ প্ৰতিফলন আৰু প্ৰতিখৰণ পৰিঘটনাৰ ষষ্ঠ পাঠলৈ গৈছোঁ ইয়াত আমি আলোচনা কৰিম ইমেজ ফৰ্মেশ্যন বাই লেন্সেছ লেন্সৰ দ্বাৰা প্ৰতিবিম্বৰ গঠন চ' লেটছ বিগিন আমি এখন উত্তল লেন্স অংকন কৰি লৈছোঁ উত্তল লেন্সখনৰ এই বিন্দুটো আলোক কেন্দ্ৰ এইটো ফ'কাছ বিন্দুকেইটা আমি ইয়াত অংকন কৰিছোঁ আমি লেন্সখনৰ কাৰণে যিহেতু দুটা পৃষ্ঠ আছে লেন্সখনৰ গতিকে দুটা ফ'কাছ বিন্দু আমি ইয়াত পাম আমি এফ ওৱান আৰু এফ টু হিচাপেও নামাকৰণ কৰিব পাৰিম ভাঁজ কেন্দ্ৰও আমি ঠিক সেইদৰে দুটা পাম আমি ভাঁজ কেন্দ্ৰ দুটাও চি ওৱান বা চি টু নাইবা ষ্টেণ্ডাৰ্ড মেথড টু এফ হিচাপে আমি অংকন কৰিব পাৰিম এতিয়া আমি এই লেন্সখন উত্তল লেন্সখনত পোহৰৰ ৰশ্মিচিত্ৰ অংকন কৰিম অংকনৰ জৰিয়তে আমি প্ৰতিবিম্ব প্ৰকৃতি অৱস্থান আৰু আকাৰ নিৰ্ণয় কৰাৰ চেষ্টা কৰিম এই ড্ৰখিনি যেতিয়া কৰিম আমি চিত্ৰবোৰ যিহেতু ৰশ্মিচিত্ৰবোৰ যিহেতু অংকন কৰিম তেতিয়া আমি আগতে যিধৰণেৰে দাপোণৰ ক্ষেত্ৰত কৰিছিলোঁ ঠিক একেধৰণৰ নীতিখিনি ইয়াতো অনুসৰণ কৰা হ'ব দাপোণৰ ক্ষেত্ৰত আমি প্ৰতিফলিত ৰশ্মি পাইছিলোঁ এইবাৰ আমি প্ৰতিসৰিত ৰশ্মি অংকন কৰিব লাগিব এইখন এখন উত্তল লেন্স ইয়াৰ এইটো ফ'কাছ বিন্দু ফ'কাছ বিন্দুটো এইটো প্ৰথম ফ'কাছ বিন্দু এফ ওৱান হিচাপেও তুমি নামাকৰণ কৰিব পাৰিবা এইটো হ'ল ভাস্কেন্দ্ৰ এইটো চি ওৱান হিচাপেও নামাকৰণ কৰিব পাৰিবা ইয়াত মই ষ্টেণ্ডাৰ্ডটো লৈছোঁ প্ৰথমটো অংকন কৰোঁ লক্ষ্যবস্তুৰ অৱস্থান আমি ভাস্কেন্দ্ৰ চি ওৱান বা টু এফৰ বাহিৰত ৰাখিছোঁ অসীম দূৰত্বত থাকিলে আমি কি হ'ব আমি জানোৱেই গোটেইখিনি সমান্তৰালকৈ অহা মুখ্যক্ষৰ সমান্তৰালকৈ অহা ৰশ্মিবোৰ সকলোবোৰ আহি ফ'কাছ বিন্দুত গোট খাব এইবাৰ আমি সীমিত দূৰত্বলৈ আনিছোঁ অৰ্থাৎ লক্ষ্যবস্তুৰ অৱস্থান ভাস্কেন্দ্ৰ বাহিৰৰ যিকোনো এটা অৱস্থানত লৈছোঁ এইডাল মই মুখ্যক্ষৰ সমান্তৰাল ৰশ্মিচিত্ৰ এডাল অংকন কৰিম মুখ্যক্ষৰ সমান্তৰালকৈ অহা ৰশ্মিডাল লেন্সখনত প্ৰতিসৰণ পৰিঘটনাটো ঘটাৰ পিছত ফ'কাছ বিন্দুৰ মাজেৰে পাৰ হৈ যাব চ' লেটছ ড্ৰ আমি আঁকোঁ মুখ্যক্ষৰ সমান্তৰাল এডাল ৰশ্মি প্ৰতিসৰণ পৰিঘটনাটো ঘটাৰ পিছত ফ'কাছ বিন্দু অৰ্থাৎ দ্বিতীয় ফ'কাছ বিন্দুৰ মাজেৰে ই পাৰ হৈ গৈছে প্ৰতিসৰিত ৰশ্মিডাল পাৰ হৈ গৈছে অন্য এডাল ৰশ্মি আমি ইয়াত অংকন কৰিম এই ৰশ্মিডাল আমি ফ'কাছ বিন্দুৰ মাজেৰে আপতিত কৰিম এইডাল তোমাৰ প্ৰতিসৰিত ৰশ্মি প্ৰথম আমি দাপোণৰ যিধৰণৰ নীতি সেই একেধৰণৰ নীতি ইয়াতো অংক অৱলম্বন কৰা হৈছে দাপোণতো আমি এনেধৰণেই অংকন কৰিছিলোঁ লেন্সৰ ক্ষেত্ৰতো সেই একে নীতি অৱলম্বন হ'ব মুখ্যক্ষৰ সমান্তৰাল ৰশ্মি লেন্সত প্ৰতিসৰণৰ পিছত ফ'কাছ বিন্দুৰ মাজেৰে পাৰ হ'ব দ্বিতীয় ৰশ্মিডাললৈ গৈছোঁ দ্বিতীয় ৰশ্মিডাল আমি আপতিত কৰিম ফ'কাছ বিন্দুৰ মাজেৰে আৰু আমি যিডাল লম্ব লেন্সখনত ড্ৰ কৰিছোঁ তালৈকে আমি আঁকিম আৰু প্ৰতিসৰিত ৰশ্মিডাল মুখ্য অক্ষৰ সমান্তৰালৈ আগবাঢ়ি গৈছে আমি জানো ফ'কাছৰ মাজেৰে আপতিত পোহৰ ৰশ্মি প্ৰতিফলনৰ বা প্ৰতিসৰণ পৰিঘটনাৰ পিছত সদায় মুখ্য অক্ষৰ সমান্তৰালৈ যাব ইয়াত প্ৰতিসৰণ হৈছে গতিকে মুখ্য অক্ষৰ সমান্তৰালৈ গতি কৰিছে এই দুয়োটা ৰশ্মিয়ে গৈ পিনে দ্বিতীয় ফ'কাছ বিন্দু আৰু দ্বিতীয় ভাস্কেন্দ্ৰ এফ টু আৰু টু এফ বা এফ টু আৰু চি টুৰ মাজত মিলিত হৈছে আৰু মিলিত হোৱা স্থানতেই আমি প্ৰতিবিম্বটো পাইছোঁ এতিয়া এই প্ৰতিবিম্বটোৰ অৱস্থান হ'ব এফ টু আৰু চি টুৰ ভিতৰত বা এফ আৰু টু এফৰ মাজত প্ৰতিবিম্বটোৰ প্ৰকৃতি পাম সত আৰু ওলোটা সত কাৰণ এই প্ৰতিবিম্বটো আমি পৰ্দাত ল'ব পাৰিম ধৰিব পাৰিম আৰু ওলোটা হৈছে
আর প্রতিবিম্বটো আকার মন করিলে আমি দেখিব পাৰিম প্রতিবিম্বৰ আকার লক্ষ্যবস্তুর আকারের তুলনাতকৈ কম হৈছে, সংকুচিত হৈছে। অর্থাৎ প্রতিবিম্বটোৰ আকার লক্ষ্যবস্তুতকৈ কম হব, সংকুচিত হব। প্রতিবিম্বৰ অবস্থান কত পালো? এফ আর টু এফর মাজত। প্রতিবিম্বটোৰ প্রকৃতি পালো হট আর ওলোটা। আর প্রতিবিম্বটোৰ আকার পাইছো লক্ষ্যবস্তুর আকারের তুলনাত সরু বা সংকুচিত। সো অবজেক্টটো আমি কত রাখিছিলো? বিয়ন্ড টু এফ, ভাস্কেন্দ্রর বাহিরত। ইমেজটো কত পালো? বিটুইন এফ এন্ড টু এফ, এফ আর টু এফর মাজত পালো। অর্থাৎ টু এফর বাহিরত যেতিয়া রাখিম আমি এফ আর টু এফর মাজত প্রতিবিম্বর অবস্থান পাম। এবার দ্বিতীয় কেসটোলে আহিছো। দ্বিতীয় চিত্রটোত আমি প্রতিবিম্বটো অবস্থান পাবর কারণে চেষ্টা করিম। ইয়াত আমি লক্ষ্যবস্তুটো এইবার রাখিলো কত? ভাজ কেন্দ্রত। লক্ষ্যবস্তুর স্থান দিয়া হল ভাজ কেন্দ্রত, সি ওয়ান বা টু এফত, প্রথম টু এফটোত। এইবার আমি ভাজ কেন্দ্রত রাখিছো। একেদরে মুখ্য অক্ষর সমান্তরাল এডাল রশ্মি আর ফোকাসবিন্দুর মাজেরে আপতিত আনডাল রশ্মি, দুইডাল রশ্মি প্রতিসরণ পরিঘটনার পিছত আমি পালো দুইডাল রশ্মিয়ে দ্বিতীয় ভাস্কেন্দ্র, দ্বিতীয়টো ভাস্কেন্দ্র সি টু বা টু এফ টু স্থানত গৈ মিলিত হৈছে। ইয়াতেই আমি প্রতিবিম্বটো পাম। অর্থাৎ প্রতিবিম্বর অবস্থান এই ক্ষেত্রত হব টু এফ স্থানত। লক্ষ্যবস্তুটো রাখা হৈছিল টু এফ স্থানত, প্রতিবিম্বটো আমি পালো টু এফ স্থানত, দুইডাল রশ্মি মিলিত হৈছে টু এফ স্থানত। ইয়াত আমি প্রতিবিম্বটো ড্র করিম, প্রতিবিম্বটো ড্র করো। প্রতিবিম্বটো যেতিয়া ড্র করিম তেতিয়া প্রতিবিম্বটোৰ আকার আমি দেখিম যে ইয়াৰ আকার আৰু লক্ষ্যবস্তুৰ আকার দুয়োটা সমান হৈছে। অর্থাৎ প্রতিবিম্বৰ আকার আৰু লক্ষ্যবস্তুৰ আকার সমান হব। কেতিয়া হব? সেম হব, দুইটা সেম সাইজৰ হব। লক্ষ্যবস্তুৰ সাইজ আৰু প্রতিবিম্বৰ সাইজ দুইটা সেম সাইজৰ হব। কেতিয়া হব? যেতিয়া আমি টু এফ স্থানত লক্ষ্যবস্তুটো ৰাখিম, প্রতিবিম্বৰো টু এফ স্থানতেই পাম। প্রতিবিম্বৰ প্রকৃতি হব হট আৰু ওলোটা। ইয়াৰ ক্ষেত্ৰতো প্রতিবিম্বটোৰ প্রকৃতি হব হট আৰু ওলোটা। আমি লক্ষ্যবস্তুৰ স্থান দিছো ভাস্কেন্দ্র আৰু ফোকাসবিন্দুৰ মাজত, এফ আৰু টু এফৰ মাজত। একেদৰে প্ৰথম ৰশ্মি আৰু দ্বিতীয় ৰশ্মি আমি অংকন কৰিলো। দুইডাল রশ্মি আমি পালো যে দ্বিতীয় ভাস্কেন্দ্র অর্থাৎ টু এফ টু বা সি টুর বাহিরত গৈ পিনে মিলিত হৈছে, ধরব পারা হৈছে নহয়। ইয়াতে আমি প্রতিবিম্বর অবস্থানটো পাম। আমি এইবার লক্ষ্যবস্তুটো রাখিছো এফ আর টু এফর মাজত, আর এইবারও আমি হট আর ওলোটা প্রকৃতির প্রতিবিম্ব পাইছো। কিন্তু ইন্টারেস্টিং কথা এইটাই যে ইয়াত প্রতিবিম্বর আকার যথেষ্ট বিবর্ধিত হব। এইবার আমি চতুর্থ নম্বর কেসটলে যাম। বিবর্ধিত আমি ধরব পাৰিছো নাইনে বাৰু? আসুন এইবার চতুর্থলে যাম। চতুর্থলে যাওতে আমি আর আগুয়ে যাব। এইবার এফ বিন্দুত রাখিছো, ফোকাস বিন্দুত রাখি প্রথম রশ্মিডাল একে ধরনের হব, সমান্তরাল রশ্মি প্রতিসরণের পিছত দ্বিতীয় ফোকাস বিন্দুর মাজেরে পার হয়ে যাব। এইবার ইয়াত যেহেতু আমি ফোকাস আরও একটা না পাও, গতি আপতিত ফোকাস বিন্দুলে কোনো রশ্মি নাপাম। কিন্তু আলোক কেন্দ্রর মাজেরে আমার যেনে দাপুনত ভাজ ব্যাসার ভাজ কেন্দ্রর মাজেরে, ইয়াত লেন্সর ক্ষেত্রে আলোক কেন্দ্রর মাজেরে
অন্য এডাল প্ৰতিসৰিত ৰশ্মি আমি পাইছোঁ। এই আলোককেন্দ্ৰৰ মাজেৰে প্ৰতিসৰিত ৰশ্মিয়ে দাপোণৰ ভাস্কেন্দ্ৰৰ মাজেৰে আপতিত প্ৰতিফলিত ৰশ্মিৰ দৰে একেধৰণৰ নীতি অৱলম্বন কৰিব। ভাস্কেন্দ্ৰৰ মাজেৰে যেনেকৈ আপতিত পোহৰশ্মি প্ৰতিফলনৰ পিছত একে দিশেৰে ঘূৰি গৈছিল, ঠিক একেধৰণেৰে ইয়াতো আলোককেন্দ্ৰৰ মাজেৰে আপতিত পোহৰশ্মি প্ৰতিফলনৰ পিছত কোনো দিশৰ পৰিৱৰ্তন নোহোৱাকৈ একে দিশেৰে গতি কৰিব। গতিকে আমি দুয়োটা ৰশ্মি দেখা পালোঁ, দুয়োটা ৰশ্মি আমাৰ কাগজৰ পৃষ্ঠাখনত কোনো কাৰণতেই কটাকটি নকৰে। তেনেহ'লে প্ৰতিবিম্বটোৰ অৱস্থান আমি পাম, কিন্তু ক'ত পাম? অসীম স্থানত পাম, ইনফিনিটিত। ইনফিনিটিত প্ৰতিবিম্ব এটা গঠন হ'ব, এই প্ৰতিবিম্বটো অসীম স্থানত গঠন হ'ব, আমাৰ যিখন পৃষ্ঠা পৃষ্ঠাখনত গঠন নহয়। প্ৰতিবিম্বৰ প্ৰকৃতি ইয়াৰ ক্ষেত্ৰতো সৎ আৰু ওলোটা হ'ব, কিন্তু আকাৰত যথেষ্ট বিৱৰ্তিত হ'ব। এইবাৰ আমি পঞ্চমটো কেছ অৰ্থাৎ লক্ষ্যবস্তুৰ স্থান ফকাছৰ ভিতৰলৈ আগবঢ়াই দিলোঁ, ফকাছৰ পৰা আগবঢ়াই দিলোঁ, ফকাছ আৰু আলোক কেন্দ্ৰৰ মাজত ঠিক লেন্সখনৰ ওচৰলৈ লৈ আহিলোঁ। এইবাৰ আমি প্ৰথম ৰশ্মিটো অংকন কৰিছোঁ একেধৰণেৰে, সমান্তৰাল ৰশ্মি, মুখ্য অক্ষৰ সমান্তৰাল ৰশ্মি। দ্বিতীয় ৰশ্মিটো আপতিত হৈছে ফকাছ বিন্দুৰ মাজেৰে। এই দুয়োটা ৰশ্মি, প্ৰতিফলিত দুয়োটা ৰশ্মি এটাৰ পৰা আনটো আঁতৰি গৈ আছে, অৰ্থাৎ এই দুয়োটা ৰশ্মিয়ে কেতিয়াও কোনো বিন্দুতেই মিলিত হ'বগৈ নোৱাৰে। কিন্তু যদি আমি আপাতভাৱে প্ৰগ্ৰেশ্যন কৰি দিওঁ দুয়োটা ৰশ্মি, তেতিয়া আমি দুয়োটা ৰশ্মি আপাতভাৱে মিলিত হোৱা পাম, এই স্থানত আপাতভাৱে মিলিত হ'ব। এই দুয়োটা ৰশ্মি আমি যদি অন্য দিশৰ পৰা চাওঁ, তেতিয়াহ'লে আমি দেখিবলৈ পাম যে ৰশ্মিটো প্ৰকৃততে আপাত স্থানৰ পৰাহে যেন প্ৰতিফলিত হৈছে তেনেধৰণৰ আমি দেখিবলৈ পাম। অৰ্থাৎ এইবাৰ কিন্তু আমি সৎ প্ৰকৃতিৰ ইমেজ পোৱা নাই, ইয়াত পাইছোঁ অসৎ আৰু থিয়। তাৰ উপৰিও ইয়াৰ স্থান লেন্সখনৰ লক্ষ্যবস্তু যি ঠাইত ৰখা হৈছে তাৰ একেফালে একেফালে আমি অসৎ এটা প্ৰতিবিম্ব পাম। অৰ্থাৎ উত্তল লেন্স এখনে অসৎ প্ৰতিবিম্ব কেতিয়া গঠন কৰিব? যেতিয়া লক্ষ্যবস্তুৰ স্থান আলোক কেন্দ্ৰ আৰু ফকাছবিন্দুৰ মাজত হ'ব। যেতিয়া আলোক কেন্দ্ৰ আৰু ফকাছবিন্দুৰ মাজত লক্ষ্যবস্তুৰ স্থান হ'ব, তেতিয়া আমি এটা অসৎ থিয় আৰু অতিশয় বিৱৰ্ধিত, লগতে লেন্সখনৰ একেফালে অৱস্থিত এটা প্ৰতিবিম্ব পাম। এইটো চিত্ৰ এইকাৰণেই প্ৰয়োজন, কাৰণ এই ক্ষেত্ৰত উত্তল লেন্স এখনে আমাক অসৎ প্ৰতিবিম্ব দিব। থেংকছ ফৰ ৱাটচিং। তোমালোকে যদি এই লেচনটো পঢ়ি ভাল পাইছা, তেনেহ'লে লাইক এটা কৰিবা, শ্বেয়াৰ কৰিবা, আৰু তোমাৰ লগৰ বন্ধু বান্ধৱৰ মাজত ভিডিঅ' লেচনটো শ্বেয়াৰ কৰিবা, আৰু সম্ভৱ হ'লে ছাবস্ক্ৰাইব কৰি ল'বা, যাতে আগলৈ তোমালোকে এনেধৰণে পঢ়া পাঠবোৰ পাই থাকিবলৈ সক্ষম হোৱা। ছ' আজিলৈ এইখিনি কথাকে আলোচনা কৰিলোঁ। ইন দ্য নেক্সট ক্লাছ উই উইল ডিছকাছ এবাউট দ্য নেক্সট পৰ্চন, অৰ্থাৎ অৱতল লেন্সৰ ৰশ্মিচিত্ৰ সম্পৰ্কে অংকন কৰিবলৈ আমি পৰৱৰ্তী শ্ৰেণীটোত শিকিম। ছ' থেংক ইউ।